মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, তোমালোকলৈ স্বাগতম। এই চেনেললৈ আকৌ লৈ আহিছোঁ 20 নম্বৰৰ এক্টিভিটিটো বাৰ্তকৰ, যাতে তোমালোকলৈ আৰু অলপ সহজ হয়। এক্টিভিটিজ 20 লেটছ টক। আমি কথা পাতো আহা। লুক এট দি পিকচাৰ বিলো এণ্ড ইমাজিন হোৱাট ইজ গয়িং অন। তলৰ ছবিসমূহলৈ চোৱা আৰু কি হৈ আছে কল্পনা কৰা। Sit in pairs and ask your friend a question and she will say the answer by looking at the picture. দুজন লগ হৈ বহা আৰু তোমাৰ লগৰীয়াক প্ৰশ্ন কৰা। তেওঁ বা তাই ছবিখন চাই উত্তৰটো দিব। এইটো এটা তোমালোকলৈ দিয়া এক্সাম্পল। ষ্টুডেণ্ট এ, হোৱাই ইজ দ্য গাৰ্ল হেপী? ছোৱালীজনী কিয় সুখী? এনচাৰ ষ্টুডেণ্ট বি এ দিছে। চি ইজ হেপী বিকজ চি ইজ ৱেৰিং এ বিউটিফুল ফ্ৰক। তাই সুখী কাৰণ তাই এটা ধুনীয়া ফ্ৰক পিন্ধিছে। আহাচোন আমি এক্টিভিটিলৈ আহোঁ। Why are the students standing there? The students are waiting for their school bus. What is the bird doing? Answer, the bird is making a hole in the tree. Question, what is the boy doing? Answer, the boy is crying. এইবাৰ এই ছবিখনলৈ চোৱাচোন। Question, what are the boys doing? Answer, the boys are playing in the field. Thank you মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, তোমালোক ভালদৰে থাকিবা, চেনেলটো ছাবস্ক্ৰাইব কৰিবা।